ষাঠি বছৰত ভৰি দিছেহি, আৰু সদায় দৈনিক অসমীয়া বাতৰি কাকত বহুদিন নচলে আমাৰ মাজত এটা ভুল ধাৰণা আছিল, আজি এই দৈনিক অসমে ভুল এই কথাটো ভুল বুলি প্ৰমাণ কৰিছে। দৈনিক অসমে সদায় অসম তথা অসমবাসীৰ হকে মাত মাতি আহিছে আৰু আশা কৰোঁ যে আগলৈও এই নিজৰ দায়িত্ব পালন কৰি যাব। এইটো এটা ঐতিহাসিক মুহূৰ্ত যে এখন অসমীয়া খবৰ কাগজ 60 বছৰ এতিয়াও যে তিষ্ঠি আছে। আমি যদি গোটেই ভাৰতবৰ্ষৰ আঞ্চলিক বাতৰি কাকতৰ দৃষ্টিপথ চাওঁ, বহুতো আগৰ পুৰণা বাতৰি কাকত একেবাৰে নাইকিয়া হৈ গ'ল, অন্তৰ্ধান হৈ গ'ল। কিয়নো আজিকালি মিডিয়াৰ, প্ৰিণ্ট মিডিয়াৰ আগৰ যিটো গুৰুত্ব আছিল এতিয়া নাই। আজিকালি ছ'চিয়েল মিডিয়াৰ দিন, ছ'চিয়েল মিডিয়া তাৰ পৰিপ্ৰেক্ষিততো যদি এখন খবৰ কাগজে 60 বছৰ বয়স পাৰ কৰিব পাৰে তাৰ নিচিনাৰ গৌৰৱৰ কথা নহয়। মই আশা ৰাখিছোঁ, মই মোৰ ভাষণত কৈছিলোঁ যে 60 বছৰ কি, আৰু 40 বছৰৰ পাছত দৈনিক অসমৰ শতবাৰ্ষিকী চেলিব্ৰেশ্যন। এইটো মোৰ কাৰণে বুজাওঁ তাৰ সৌভাগ্য, কাৰণ এইখিনি সময়তে আমি দৈনিক অসম আৰু আসাম ট্ৰিবিউন এই গোটেই প্ৰতিষ্ঠানটোৰ লগত আমি জড়িত হৈ আছোঁ আৰু আমিও এজন সদস্য। সেইটো কাৰণে মোৰ কাৰণে এইটো বহুত ডাঙৰ এটা কথা আৰু মোৰ সঁচাকৈ খুব ভাল লাগিছে এনেকৈ আৰু আগবাঢ়ি গৈ থাকক। দৈনিক অসমক আজিৰ এই হীৰক জয়ন্তীৰ অৱসৰত অসমৰ সাধাৰণ ৰাইজৰ হৈ মই ওলগ জনাইছোঁ আৰু আশা ৰাখিছোঁ যে এই হীৰক জয়ন্তীৰ বছৰতে আমি যদি ইয়াৰ গৌৰৱ উজ্জ্বল ইতিহাসক স্মৰণ কৰি তাৰ পৰা প্ৰেৰণা লওঁ আৰু আমাৰ সাংবাদিকতাক আৰু উত্তৰণ কৰিবলৈ প্ৰয়াস কৰোঁ, যাতে আৰু অসমৰ আৰু গোটেই বিশ্বৰে সমাজ জীৱনৰ যাতে কল্যাণৰ বাবে সাংবাদিকতাক উৎসৰ্গিত কৰিব পাৰি তাৰ যি ব্যৱস্থা এই হীৰক জয়ন্তীৰ বছৰতেই হওক, এইটোৱে আশা কৰি মই মোৰ বক্তব্য সামৰিছোঁ। দৈনিক অসম হ'ল অসমৰ জাতীয় জীৱনৰ কণ্ঠ আৰু অসমৰ জাতীয় জীৱনে যেতিয়া সংকটৰ সন্মুখীন হৈছে প্ৰতিটো মুহূৰ্তত দৈনিক অসম আৰু দৈনিক অসম গোষ্ঠীয়ে জাতীয় জীৱনক বাট দেখুৱাইছে আৰু নেতৃত্ব দিছে। আৰু দৈনিক অসমে অসমৰ সমাজ জীৱনক সাহস দিছে, উদ্যম দিছে আৰু সাহসেৰে আগুৱাই যোৱাৰ বতৰ সন্ধান দিছে। আৰু আমি আশা কৰিম যে দৈনিক অসমে, দৈনিক অসম গোষ্ঠীয়ে বিগত সময়ছোৱাত জাতীয় জীৱনৰ সংকটৰ সময়ত যিধৰণে বাটৰ সন্ধান দিছিল, নেতৃত্ব দিছিল, আগন্তুক দিনতো অসমৰ জাতীয় জীৱনৰ সন্মুখৰ পৰা দৈনিক অসমে নেতৃত্ব দিব, বাটৰ সন্ধান দিব। দৈনিক অসম সদায় জাতীয় জীৱনৰ কণ্ঠ হৈ থাকক, তাকে আমি মনে প্ৰাণে কামনা কৰিছোঁ। Do not forget to like, share and subscribe to the Assam Tribune.